মৰিগাঁৱৰ কলমৌবাৰীত যোৱা 28 ছেপ্টেম্বৰৰ নিশা সংঘটিত হোৱা মৰেল পুলিচৰ ঘটনাৰে জড়িত 5 জনক আটক মৰিগাঁও আৰক্ষীৰ। প্ৰেমজড়িত কাৰণতেই মিকিৰ ভেটা আৰক্ষী থানাৰ অন্তৰ্গত ভলুকাগুৰিত সংঘটিত হৈছিল মৰেল পুলিচিঙৰ ঘটনা। আনহাতে ৱাছিম আলী নামৰ নিৰুদ্দেশ হৈ থকা যুৱকজনক বৰ্তমান সময়লৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই যদিও এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে মৰিগাঁও আৰক্ষীয়ে। 28 ছেপ্টেম্বৰত মিকিৰ ভেটা পুলিচ ষ্টেচনত এটা ঘটনা ৰিপৰ্ট হৈছিলে আৰু মাৰপিটৰ ঘটনা এটা ৰিপৰ্ট হৈছিলে আৰু সেইমতে আমাৰ 206/23 মিকিৰ ভেটা পি এছ কেছ নম্বৰ আণ্ডাৰ ছেকশ্যন 342, 323, 325 আৰু 34 এই ছেকশ্যনত কেছ ৰেজিষ্টাৰ হৈছিলে আৰু তাতেই কোৱা হৈছিলে যে আমি দেখিছিলোঁ এটা ভিডিঅ' ভাইৰেল হৈছিলে তাত এজন ল'ৰাক এটা ঘৰৰ ভিতৰত আবদ্ধ কৰি পেলাই কেইবাজনো লোকে প্ৰহাৰ কৰি আছে আৰু সেইটো যেতিয়া ওলাইছিলে আমি মিডিয়াৰ যোগে জানিব পাৰিলোঁ আৰু ইনভেষ্টিগেশ্যন যেতিয়া আমি কৰিলোঁ গোটেই আচলতে ঘটনাটো কি আছিলে তেতিয়া আমি দেখিলোঁ এই গোটেই ঘটনাটোৰ সৈতে এটা প্ৰেমজনিত সম্পৰ্ক আছে সেই যি দুজন ল'ৰা আহিছিলে এই সিদিনাখন ৰাতি ভলুকাগুৰিত সেই ল'ৰাজন সেই দুজন ল'ৰাৰ এজন ল'ৰাৰ সৈতে তাৰ ওচৰৰে এগৰাকী মানে ছোৱালী যুৱতীৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছে আৰু সেইকাৰণে সেই ল'ৰাজন যেতিয়া ৰাতি দুজন ল'ৰা যেতিয়া ৰাতি সেই জেগাটোত উপস্থিত আছিলে তাৰ ওচৰৰ মানুহ সিহঁতে লৈ গৈ পেলাই সিহঁতক সোধপোচ কৰিলে কৰি পেলাই এটাক আনি পেলাই মাৰিলে ঘৰৰ ভিতৰত মাৰিলে মৰা কোনো মাৰিব নোৱাৰিব আইনটো কোনো হাতত তুলি ল'ব নোৱাৰিব যদি তেনেকুৱা কিবা আছিল যদি সন্দেহজনক কোনোবা চুৰ কৰিব আহিছিল বা তেনেকুৱা আছিলে সেই কথাটো পুলিচক ইমিডিয়েটলি জনাব লাগিছিলে নজনাই পেলাই তেওঁলোকে ঘৰৰ ভিতৰত আবদ্ধ কৰি পেলাই সেই দুজন ল'ৰাৰ এজন ল'ৰাক তেওঁলোকে তাতে আবদ্ধ কৰি পেলাই প্ৰহাৰ কৰিলে আৰু ইতিমধ্যে গোটেই কথাটো আমি ইনভেষ্টিগেশ্যন কৰিলোঁ আমি চবেই নিজে চালোঁ চাই পেলাই সেই ঘটনাৰ লগত জড়িত যিসকলে প্ৰহাৰ কৰিছিলে বা প্ৰহাৰ কৰাত সহায় সহযোগ কৰিছিলে 5 জন আমি ব্যক্তিক আমি এৰেষ্ট কৰিলোঁ ইতিমধ্যে 2 জন আমি পৰহিয়ে এৰেষ্ট কৰিছোঁ তেওঁলোক আমাৰ ৰিমাণ্ডত আছে আৰু যোৱাকালি আমি ৰাতি 3 জনক এৰেষ্ট কৰিছোঁ সেইকেইজন হ'ল শ্বাহজাহান এমৰাজুল ইছলাম সুলেমান আলী ৰাহুল হুছেইন আৰু ৰহমান আলী এই গোটেইকেইজন মানুহক আমি ইতিমধ্যে এৰেষ্ট কৰিলোঁ আৰু গোটেইকেইজনে সেই ঘটনাটোৰ সৈতে জড়িত আছিলে এতিয়া তাত এটা কাহিনী এটা ওলাল যে যি দুজন ল'ৰা তেওঁলোকে সেইদিনাখন ধৰিছিলে তাৰ এজন ল'ৰা পলালে আৰু সেই ল'ৰাজন নিৰুদ্দেশ হৈ আছে সেই সম্পৰ্কেও এটা ল'ৰাজনৰ মাতৃয়ে আমাৰ তাত এটা এজাহাৰ দিলে লিখিতভাৱে এটা এজাহাৰ দিলে আমি সেইটোও তদন্ত কৰিলোঁ তদন্ত কৰি আমি দেখিলোঁ যে বিভিন্ন বিচাৰ খোচাৰ কৰা হ'ল আৰু আমাৰ সন্দেহ হয় যে ল'ৰাজন হয়তো ভয়তে সেইদিনাখন ৰাতি তেনেকৈ পলাই গৈছে বা কাৰোবাৰ ঘৰত আছে গতিকে আমি সেইটো তদন্ত কৰি আছোঁ গতিকে এতিয়া সদ্যহতে যিকেইটা আছামীক আমি এৰেষ্ট কৰিছোঁ যোনে আইন হাতত তুলি লৈছিলে যোনে আবদ্ধ কৰি পেলাই ঘৰৰ ভিতৰত প্ৰহাৰ কৰিছিলে সেইকেইজনক আমি গোটেইকেইজনক আমি এৰেষ্ট কৰিলোঁ তেওঁলোকৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লোৱা হ'ব আৰু যিগৰাকী নিৰুদ্দেশ হৈ থকা বুলি এটা তেওঁৰ মাকে যিটো অভিযোগ দিছে আমি এইটো তদন্ত কৰি আছোঁ আৰু আমাৰ সন্দেহ হৈছে যে সেইদিনাখন ৰাতি যেতিয়া মাৰপিট হৈছিলে মাৰপিট হোৱাৰ ভয়তেই ল'ৰাজন গৈ পেলাই হয়তো ক'ৰবাৰ কাৰোবাৰ তাতে আছে বুলি আমাৰ হাতত কিছুমান এনেকুৱা ধৰণৰ খবৰ আহিছে অথেণ্টিক নহয় চ' আমাৰ ইনভেষ্টিগেশ্যন চলি আছে আমাৰ আয়োগসকল লাগি আছে গতিকে পৰৱৰ্তী পৰ্যায়ত যদি আমি তেনেকুৱা ঘটনাৰ কিবা ডেভেলপমেণ্ট হয় মই ডেফিনেটলি আপোনালোকক জনাম ডেফিনেটলি আমি আগতেই কৈছোঁ যেতিয়া ঘটনাটো আমাৰ দৃষ্টিগোচৰ হৈছে আমি কাকো ৰেহাই দিয়া নাই কোনো কথাতে এনেকুৱা আইন হাতত তুলি ল'ব নোৱাৰিব কোনে গৈ পেলাই প্ৰহাৰ কৰিছে ৰাজহুৱাভাৱে 4-5 জন লগ লাগি প্ৰহাৰ কৰিছে এইটো হ'ব নোৱাৰিব এইটো কাৰো কেতিয়াও ক্ষমা কৰা নহয় আৰু আইনগতভাৱে একশ্যন লোৱা হ'ব আৰু এইটো আমি ইয়াৰ পৰা কৈ দিছোঁ কিবা তেনেকুৱা থাকিলে যদি সন্দেহ আছে কোনোবা চুৰ হ'ব পাৰে কোনোবা ডকাইত যদি হয় কোনোবা কিবা বেয়া কামৰ কাৰণে আহিছে ইমিডিয়েটলি ধৰক VDBক খবৰ দিয়ক ওচৰৰ গাঁওবুঢ়াক খবৰ দিয়ক আৰু পুলিচক খবৰ দিয়ক পুলিচে এজ পাৰ ল' একশ্যন ল'ব কিন্তু কাকো এইটো অধিকাৰ দিয়া হোৱা নাই যে গৈ পেলাই তাতে গৈ বিভিন্ন তেওঁলোকে মানে শাৰীৰিকভাৱে প্ৰহাৰ কৰিব এইটো কাকো অধিকাৰ দিয়া হোৱা নাই আমাৰ গোটেই তদন্ত চলি আছে যেতিয়ালৈকে আমি তদন্তত একেবাৰে শেষত উপনীত নহওঁ তেতিয়ালৈ আমি এইখিনি কথা আমি ক'ব নোৱাৰিম এতিয়া যিহেতুকে 2টা ঘটনা ওলাই গৈছে তাত এটা কথাত মাৰপিট এটা নিৰুদ্দেশ এই 2টা ঘটনাই আমি সমান্তৰালভাৱে আমি তদন্ত কৰি আছোঁ আমি অলৰেডি 90% এই গোটেই কথাটো আমি চল্ভ কৰিছোঁ বাকী 10% আমাৰ আছে আমি 2 দিনতে এইখিনি চল্ভ হৈ যাব মৰিগাঁৱত আজি কি সুধিলো এতিয়া সহায় কি হৈছে।
সম্পাদকে মিকিৰ ভেটা আৰক্ষীৰ নামত 5,000 টকা সংগ্ৰহৰ অভিযোগ সন্দৰ্ভতো সোধপোছ অব্যাহত ৰাখিছে বুলি মৰিগাঁও জিলাৰ ক্ৰাইম শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সমীৰণ বৈশ্যই সংবাদমেলযোগে সদৰি কৰে। ব্যুৰো ৰিপৰ্ট, PI News।